স্বাগতম, মই দীক্ষিত শর্মা। আর এই মুহূর্তের সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দিবলৈ আহিছো। কোভিডক লৈ ডাঙৰ খবৰ আহিছে, শক্তিশালী ৰূপত নতুন ভেৰিয়েণ্ট এই মুহূৰ্তত আহিছে। নতুন ভেৰিয়েণ্ট অধিক শক্তিশালী হৈছে আৰু চীনৰ যি ধৰণৰ আক্ৰান্তৰ সংখ্যা আছে তাৰ সন্দৰ্ভত এক বিশেষ গৱেষণাত কোৱা হৈছে যে এই শক্তিশালী ভেৰিয়েণ্টে বহু লোকক আক্ৰান্ত কৰিব পাৰে। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক ফুল প্লেটৰ মাধ্যমেৰে দেখাব বিচাৰিছো। কোভিডক লৈ বিশেষজ্ঞৰ এটা ভয়ংকৰ সকিয়নি আহিছে। এই কোভিডক লৈ ভয়ংকৰ সকিয়নি বিশেষজ্ঞৰ, চীনত 10 কোটি লোক আক্ৰান্ত হোৱাৰ ভিতৰত 10 লাখ লোকৰ মৃত্যু হ'ব পাৰে বুলি এক গৱেষণাত প্ৰকাশ কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছো। দিল্লীৰ ছফদৰজং হস্পিটেলৰ ডক্টৰ নীৰজ কুমাৰ গুপ্তাৰ গাণিতিক সংজ্ঞা দিছে, য'ত চীনত 10 কোটি লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 10 লাখ লোকৰ মৃত্যু হ'ব পাৰে বা প্ৰাণ যাব পাৰে বুলি এয়া গৱেষণাত প্ৰকাশ কৰা হৈছে। ডাঙৰ খবৰ এই মুহূৰ্তত বিশ্বত এই মৃত্যুৰ সংখ্যা এক বৃহৎ সংখ্যাত পৰিণত হ'ব পাৰে বুলিও আশংকা কৰা হৈছে। চীনৰ বাবে এই মুহূৰ্তত এই যি চীনৰ নতুন ভেৰিয়েণ্ট আছে তাক লৈ নতুন খবৰ আহিছে। ভাৰতত এই ভয়ংকৰ ভাইৰাছৰ বিৰুদ্ধে যুঁজিবলৈ শক্তিশালী ভাৰত বৰ্তমান এই স্থিতিত আছে বুলিও গৱেষণাত কোৱা হৈছে। তাৰ বিপৰীতে চীনত কঠোৰ লকডাউনৰ বাবে জনতাৰ মাজত প্ৰতিৰোধ ক্ষমতা শক্তিশালী ৰূপত আছে, তাত কঠোৰভাৱে লকডাউন দিয়া হৈছিল। আৰু এইবাৰ ভাৰতবাসীয়ে ভয়ংকৰ ভাইৰাছক লৈ শংকিত হ'ব নালাগে বুলিও এই প্ৰকাশ কৰা হৈছে এই বিশেষ সমীক্ষাত। নতুন যি ভেৰিয়েণ্ট আহিছে, এই নতুন ভেৰিয়েণ্টক লৈ এটা বিশেষ সমীক্ষা হৈছে, এটা গৱেষণা হৈছে। আৰু সেই গৱেষণাত কোৱা হৈছে যে চীনত 10 কোটি লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 10 লাখ লোকৰ মৃত্যু হ'ব পাৰে। এয়া এক গৱেষণা কৰিছে আৰু এই গৱেষণা ভাৰতৰ দিল্লীৰ যিখন ছফদৰজং হস্পিটেল আছে, ছফদৰজং হস্পিটেলৰ ডক্টৰ নীৰজ কুমাৰ গুপ্তাই কৰিছে যে বিশ্বত এই মৃত্যুৰ সংখ্যা বৃহৎ ৰূপত হ'ব পাৰে। সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক দি আছো, চীনত যি নতুন ভেৰিয়েণ্টে ব্যাপক সংক্ৰমণ কৰিছে তাৰ মাজতেই শক্তিশালী ৰূপত আহিব পাৰে এই ভেৰিয়েণ্ট। আৰু ভাৰতত এই ভাইৰাছৰ বিৰুদ্ধে যুঁজিবৰ বাবে ভাৰত বৰ্তমান শক্তিশালী স্থিতিত আছে বুলিও নীৰজ কুমাৰ গুপ্তা, ডক্টৰ নীৰজ কুমাৰ গুপ্তাই কৈছে। আৰু সকলোতকৈ ডাঙৰ ভয়ংকৰ খবৰটো হৈছে যে চীনত 10 কোটি লোক যদি আক্ৰান্ত হয় তেতিয়াহ'লে তাৰ 10 লাখ লোকৰ এই নতুন ভেৰিয়েণ্টটোত মৃত্যু হ'ব পাৰে বুলি এক সমীক্ষাত, এক গৱেষণাত প্ৰকাশ কৰা হৈছে দিল্লীৰ ছফদৰজং হস্পিটেলৰ ডক্টৰ নীৰজ কুমাৰ গুপ্তাই এই গৱেষণাত প্ৰকাশ কৰিছে। নীৰজ কুমাৰ গুপ্তাইৰ গাণিতিক সংজ্ঞা প্ৰকাশ কৰিছে য'ত চীনত 10 কোটি লোক আক্ৰান্ত হোৱাৰ বিপৰীতে 10 লাখ লোকৰ মৃত্যু হ'ব পাৰে। ভাৰতত বৰ্তমান তেনে পৰিস্থিতি নহয় বুলি গৱেষণাৰ ফালৰ পৰা নীৰজ কুমাৰ গুপ্তাই, ডক্টৰ নীৰজ কুমাৰ গুপ্তাৰ ফালৰ পৰা কোৱা হৈছে। কিন্তু সাৱধানতা আৰু সতৰ্কতা হৈ থাকিব লাগিব, কাৰণ এই যি নতুন ভাইৰাছ আছে এই নতুন ভাইৰাছ বৰ্তমান হৈ পৰিছে অধিক শক্তিশালী।